বন্ধুসকল হাউ টু মেক এ সেন্টেন্স নেগেটিভ আজিৰ এই ভিডিঅ'ত এই ইম্পৰ্টেণ্ট বিষয়টো লৈ মই আলোচনা কৰিম। আমি নেগেটিভ সেন্টেন্সৰ বিষয়ে আলোচনা কৰিবলৈ গ'লে এফাৰ্মেটিভ সেন্টেন্সৰ লগত চিনাকি আমি হ'বই লাগিব, কাৰণ এফাৰ্মেটিভ সেন্টেন্সৰ পৰাই আমি নেগেটিভ সেন্টেন্সবোৰ গঠন কৰিব পাৰোঁ। তেতিয়াহ'লে এইখিনিতে আমি গম পালোঁ সেন্টেন্স অৰ্থ অনুসৰি দুই প্ৰকাৰৰ হ'ব পাৰে, সেইটো হ'ল এফাৰ্মেটিভ সেন্টেন্স আৰু দ্বিতীয়তে হ'ল নেগেটিভ সেন্টেন্স। এফাৰ্মেটিভ সেন্টেন্সনো কি সেই বিষয়ে নিশ্চয় আমি অলপ হ'লেও ধাৰণা থাকিব লাগিব। এফাৰ্মেটিভ সেন্টেন্স অৰ্থাৎ হয়সূচক বাক্য, অৰ্থাৎ যিবোৰ বাক্যত নহয় কথাটো নাথাকে। ইয়াৰ পৰা আমি ক'ব পাৰোঁ যে যিবোৰ বাক্যত no, not, none, no one, never, nothing, nobody আদি শব্দবোৰৰ এটা শব্দও নাথাকে সেইবোৰ বাক্যই এফাৰ্মেটিভ সেন্টেন্স। যেনেকুৱা হি ইজ এ বয়, তেওঁ এজন ল'ৰা, এই সেন্টেন্সটোত নিশ্চয় নহয় কথাটো নাই। আকৌ নেগেটিভ সেন্টেন্সত ইয়াৰ ওলোটাহে হ'ব। তেতিয়াহ'লে আমি কি ক'ম? নেগেটিভ সেন্টেন্সবোৰত নহয় কথাটো উল্লেখ থাকে, সেইকাৰণে এইবিলাকক নেগেটিভ বুলি কোৱা হয়। অৰ্থাৎ আমি ক'ব পাৰোঁ যিবোৰ বাক্যত নো, নট, নন, নো ওৱান, নেভাৰ, নাথিং, নবডি আদি শব্দবোৰৰ যিকোনো এটা শব্দ থাকে সেইবোৰ বাক্যই নেগেটিভ সেন্টেন্স হয়। যেনেকুৱা হি ইজ নট এ টিচাৰ, তেওঁ এজন শিক্ষক নহয়, অৰ্থাৎ এই সেন্টেন্সটোত নহয় কথাটো উল্লেখ আছে। তেতিয়াহ'লে আমি ওপৰৰ আলোচনাৰ পৰা গম পালোঁ যে নেগেটিভ সেন্টেন্স হ'বলৈ হ'লে কিছুমান বিশেষ শব্দৰ প্ৰয়োজন। সেই শব্দবোৰ হ'ল নো, নট, নান, নো ওৱান, নেভাৰ, নাথিং আৰু নবডি। আজিৰ এই ভিডিঅ'ত এই প্ৰতিটো শব্দ দি কেনেকৈ আমি নেগেটিভ সেন্টেন্স কৰিব পাৰি সেই বিষয়ে বিস্তাৰিতভাৱে আলোচনা কৰিম। তোমালোকে নিশ্চয় ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাবা। এইখিনিতেই আমি নেগেটিভ যেতিয়া কৰিবলৈ যাম তেতিয়া আমাৰ অক্সিলাৰী বা হেল্পিং ভাৰ্ববিলাকৰ বিষয়ে অলপ হ'লেও জানিব লাগিব। সেই অক্সিলাৰী বা হেল্পিং ভাৰ্ববিলাক হ'ল এম ইজ, আৰ, was, were, have, has, had, do, does, did, can, could, shall, should, will, would, may, might, must, ought, need, dare and used to। এই অক্সিলাৰী ভাৰ্ববিলাকৰ বিষয়ে আমি নিশ্চয় অলপ হ'লেও জনা থাকিব লাগিব। এতিয়া আহিছোঁ আমি নেগেটিভ কেনেকৈ কৰিব পাৰোঁ উপৰোক্ত শব্দবোৰ দি এটা এটাকৈ। প্ৰথমতে চোৱা কেইটামান সেন্টেন্স। আই হেভ এ পেন, he has 100 rupees, you have a car, he had a building। চোৱা এই প্ৰতিটো সেন্টেন্সতেই হ্যাভ, হ্যাজ নাইবা হ্যাড আছে, আৰু এই প্ৰতিটো সেন্টেন্সতেই সাবজেক্টৰ কিবা থকা বুজাইছে। এনেদৰে কোনো সেন্টেন্সত যদি হ্যাভ, হ্যাজ আৰু হ্যাড থাকে আৰু সাবজেক্টৰ কিবা থকা বুজায় বা পজিশন বুজায়, তেনেকুৱা সেন্টেন্সবোৰ আমি নো ব্যৱহাৰ কৰি নেগেটিভ কৰিব লাগে। যেনেকুৱা প্ৰথম সেন্টেন্সটো যদি আমি নেগেটিভ কৰোঁ তেতিয়াহ'লে হ'ব আই হেভ নো পেন। Second, he has 100 rupees, he has no rupees. Third, you have a car, you have no car. Fourth, he had a building, he had no building। এনেদৰে আমি পজিশন বুজোৱা বাক্যবোৰ নো ব্যৱহাৰ কৰি নেগেটিভ কৰিব পাৰি। সেকেন্ডলি চোৱা I have water in my bottle, he has time to lose, we have energy left। চোৱা এই তিনিটা সেন্টেন্সত ৱাটাৰ ইন মাই বটল আনকাউণ্টেবল, টাইম টু লছ আনকাউণ্টেবল, এনাৰ্জি লেফ্ট এনাৰ্জি আনকাউণ্টেবল। অৰ্থাৎ এই তিনিওটা সেন্টেন্সত অবজেক্ট আনকাউণ্টেবল আছে, আৰু যেতিয়া এনেকুৱা সেন্টেন্সবোৰ আমি নেগেটিভ কৰিবলৈ যাম তেতিয়া আমি ক'ব লাগিব যে একেবাৰে নোহোৱা বা একেবাৰে নাই, এনেকুৱা অৰ্থ বুজাব লাগিব। অৰ্থাৎ একেবাৰে নথকা বা নোহোৱা অৰ্থ বুজাবলৈ আনকাউণ্টেবল নাউনৰ আগত নো ব্যৱহাৰ কৰি আমি নেগেটিভ কৰিব পাৰি। যেনেকুৱা প্ৰথম সেন্টেন্সটো আমি যদি নেগেটিভ কৰোঁ তেতিয়াহ'লে হ'ব আই হেভ নো ৱাটাৰ ইন মাই বটল। সেকেন্ড, হি হেজ টাইম টু লছ, এইটো যদি আমি নেগেটিভ কৰোঁ হি হেজ নো টাইম টু লছ। আৰু থাৰ্ড, উই হেভ
এনাৰ্জি লেফ্ট আৰু এইটো নেগেটিভ কৰিলে হ'ব উই হেভ ন' এনাৰ্জি লেফ্ট নেক্সট আহিছোঁ কেইটামান চেণ্টেন্স চোৱা আই হেভ এ নিউ ফেন second sentence he has a black shirt and third sentence they had a good job এই তিনিটা সেন্টেন্সত চোৱা অবজেক্ট পেন তাৰ আগত নিউ এডজেক্টিভ ৱৰ্ড আছে দ্বিতীয় সেন্টেন্সত শার্ট অবজেক্ট আগত ব্ল্যাক এডজেক্টিভ ৱৰ্ড আছে আৰু থাৰ্ড সেন্টেন্সত জব নাউনৰ আগত গুড এডজেক্টিভ ৱৰ্ড আছে যদি এনেকুৱা কোনো সেন্টেন্সত নাউনৰ আগত কোনো এডজেক্টিভ ৱৰ্ড থাকে তেতিয়াহ'লে সেই সেন্টেন্সটো আমি নো ব্যৱহাৰ কৰি নেগেটিভ কৰিব লাগে যেনেকুৱা প্ৰথম সেন্টেন্সটো নেগেটিভ কৰিলে হ'ব আই হেভ নো নিউ পেন সেকেন্ড সেন্টেন্সটো নেগেটিভ কৰিলে হ'ব হি হেজ নো ব্ল্যাক শার্ট আৰু থাৰ্ড সেন্টেন্সটো নেগেটিভ কৰিলে হ'ব দে হ্যাড নো গুড জব তাৰ পিছত আহিছোঁ কেইটামান সেন্টেন্স চোৱা দেয়াৰ আৰ মেনি মেন ইন দ্য মিটিং second sentence to soa there is mass water in the tank aru third sentence eta soa a great number of books are lost এই তিনিটা সেন্টেন্সত চোৱা প্ৰথম সেন্টেন্সত মেনি ম্যান অৰ্থাৎ নাউন টু প্লুৰাল নাম্বাৰত আছে মেনি শব্দটো দি সেকেন্ড সেন্টেন্সটোত মাছ ৱাটাৰ অৰ্থাৎ ৱাটাৰ বহুত পানী আছে তাকেই বুজাইছে আৰু থাৰ্ড সেন্টেন্সত এ গ্ৰেট নাম্বাৰ অফ বুকস অৰ্থাৎ বহুত কিতাপ এ গ্ৰেট নাম্বাৰ অফ দি বুজাইছে এই প্ৰতিটো সেন্টেন্সতেই নাউন টু বহুত অৰ্থত ব্যৱহাৰ কৰা হৈছে এনেকুৱা বহুত বুজোৱা সেন্টেন্সবোৰত several lots of lot of a great number of heaps of a great quantity of আদি বহুত বুজোৱা শব্দ থাকিব পাৰে যদি এনেকুৱা বহুত বুজোৱা শব্দ সেন্টেন্স এটা থাকে তেতিয়াহ'লে সেইবোৰ সেন্টেন্স আমি নো ব্যৱহাৰ কৰি নেগেটিভ কৰিব লাগে যেনেকুৱা প্ৰথম সেন্টেন্সটো দেয়াৰ আৰ মেনি মেন ইন দ্য মিটিং সভাত বহুত মানুহ আছে এই সেন্টেন্সটো নেগেটিভ কৰিলে হ'ব দেয়াৰ ইজ নো ম্যান ইন দ্য মিটিং এই সেন্টেন্সটো চোৱা নাউনটো সিঙ্গুলার নাম্বার হৈ গৈছে এম এ এন সেকেন্ড সেন্টেন্স দেয়াৰ ইজ মাছ ৱাটাৰ in the tank এই সেন্টেন্সটো নেগেটিভ কৰিলে হ'ব there is no water in the tank আৰু থাৰ্ড সেন্টেন্সটো চোৱা a great number of books are lost বহুতো কিতাপ হেৰুৱা হৈছে এইটো নেগেটিভ কৰিলে হ'ব no book is lost নেক্সট আহিছোঁ এইখিনিৰ বাহিৰে বাকি যিবিলাক সেন্টেন্সত অক্সিলাৰি ভাৰ্ব থাকিব সেই অক্সিলাৰি ভাৰ্ববিলাকৰ পিছত কেৱল নট বহুৱাই আমি নেগেটিভ কৰিম যেনেকুৱা হি ইজ এ বয় আমি এইটো নেগেটিভ কৰিলে হ'ব হি ইজ নট এ বয় আই হেভ গান টু স্কুল নেগেটিভ কৰিলে হ'ব আই হেভ নট গান টু স্কুল আমি কেৱল অক্সিলাৰি ভাৰ্বৰ পিছত নট বহুৱাই দি নেগেটিভ কৰিছোঁ থাৰ্ড আৰু এটা সেন্টেন্স হোৱা উই মাষ্ট ডু দ্য ৱাৰ্ক নেগেটিভ কৰিলে হ'ব উই মাষ্ট নট ডু দ্য ৱাৰ্ক নেক্সট চোৱা she needs a pen she needs not a pen এনেদৰে আমি নো আৰু নট ব্যৱহাৰ কৰি সেন্টেন্স নেগেটিভ কৰিব পাৰি তাৰপিছত আহা যদি কোনো সেন্টেন্সত অক্সিলাৰি ভাৰ্ব নাথাকে আৰু সেন্টেন্সটো প্ৰেজেন্ট ইনডিফিনিট টেন্সত থাকে তেন্তে সেইবোৰ সেন্টেন্সত ডু বা ডাজ ভাৰ্বৰ সহায় লৈ তাৰ পিছত আমি নট বহুৱাই নেগেটিভ কৰিব লাগে আৰু এইমতে যদি আমি সেন্টেন্স এটা নেগেটিভ কৰিবলৈ যাওঁ তেতিয়াহ'লে তাৰ ফৰ্মটো হ'ব প্ৰথমতে সাবজেক্ট তাৰ পিছত ডু অৰ ডাজ তাৰ পিছত নট আৰু তাৰ পিছত আদাৰ ৱৰ্ডছ যেনেকুৱা আই ডু দ্য ৱাৰ্ক এই ফৰ্মতে যদি আমি এইটো নেগেটিভ কৰোঁ তেতিয়াহ'লে আমি লিখিম আই ডু নট ডু দ্য ৱাৰ্ক নেক্সট ইউ হেল্প মি এই সেন্টেন্সটো উপৰোক্ত ফৰ্মত আমি নেগেটিভ কৰিলে হ'ব ইউ ডু নট হেল্প মি তুমি মোক সহায় কৰা নাই থাৰ্ড সেন্টেন্স হি প্লেজ ক্ৰিকেট তেওঁ ক্ৰিকেট খেলে এইটো নেগেটিভ কৰিলে হ'ব হি ডাজ নট প্লে ক্ৰিকেট যেহেতু হি থাৰ্ড পাৰ্সন সিঙ্গুলার নাম্বার সাবজেক্ট যাৰ কাৰণে প্লে ভাৰ্বৰ লগত এজ যোগ হৈছে আৰু সেই কাৰণে হি ডাজ নট হি তাৰ পিছত ডাজ ব্যৱহাৰ হৈ তাৰ পিছত নট বহিছে তেওঁ ক্ৰিকেট নেখেলে মিনা ৰাইটস দ্য লেটাৰ মিনাই চিঠিখন লিখিছে এইটো নেগেটিভ কৰিলে হ'ব মিনা ডাজ নট ৰাইট দ্য লেটাৰ মিনাই চিঠিখন লিখা নাই মিনা যেহেতু থাৰ্ড পাৰ্সন সিঙ্গুলার নাম্বার যাৰ কাৰণে ডাজ নট বহি তাৰ পিছত মেইন ভাৰ্বৰ ভি1 ফৰ্মটো বহিছে নেক্সট আহিছোঁ যদি কোনো সেন্টেন্সত অক্সিলাৰি ভাৰ্ব নাথাকে আৰু সেন্টেন্সটো পাষ্ট ইনডিফিনিট টেন্সত থাকে তেন্তে ডিড অক্সিলাৰি ভাৰ্বৰ সহায় লৈ তাৰ পিছত নট বহুৱাই
আমি সেন্টেন্স নেগেটিভ কৰিব লাগে আৰু সেন্টেন্সটোৰ পাষ্ট টেন্সত দিয়া ভাৰ্বটো প্ৰেজেন্ট ফৰ্ম অৰ্থাৎ V1 লৈ ৰূপান্তৰিত কৰিব লাগে ইমতে যদি আমি নেগেটিভ কৰিবলৈ যাওঁ তেতিয়াহ'লে ইয়াৰ ফৰ্মটো হ'ব সাবজেক্ট প্লাস ডিড নট প্লাস V1 প্লাস আদাৰ ওয়ার্ডস যেনেকুৱা আই ডিড দ্য সাম এইটো নেগেটিভ কৰিলে হ'ব উপৰোক্ত ফৰ্মতে আই ডিড নট ডু দ্য সাম নেক্সট সেন্টেন্স হোৱা হি প্লেড ক্ৰিকেট তেওঁ ক্ৰিকেট খেলিছিল এইটো নেগেটিভ কৰিলে হ'ব হি ডিড নট প্লে ক্ৰিকেট তেওঁ ক্ৰিকেট খেলা নাছিল দে হেল্পড দ্য পুৱাৰ সিহঁতে দুখীয়াসকলক সহায় কৰিছিল এইটো নেগেটিভ কৰিলে হ'ব দি ডিড নট হেল্প দ্য পুৱাৰ আজিৰ এই ভিডিঅ'ত নো আৰু নট ব্যৱহাৰ কৰি নেগেটিভ কৰিব পৰা নিয়মৰ বিষয়ে আলোচনা ইমানখিনিয়েই মই নেক্সট ভিডিঅ'ত নান নো ওৱান নেভাৰ নাথিং নবডি নান বাট ইত্যাদি ব্যৱহাৰ কৰি কেনেদৰে নেগেটিভ কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিম যদি তোমালোকৰ আজিৰ এই ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিবা বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা আৰু নেক্সট ভিডিঅ'টো তোমালোকে চাবা বুলি মই আশা ৰাখিলোঁ এইখিনিতেই যদি তুমি চেনেলটোত নতুন আৰু এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে পৰৱৰ্তী ভিডিঅ'টো এৰি দিয়াৰ লগে লগে তোমাৰ ওচৰত নটিফিকেশ্যন গৈ পায় আৰু ভিডিঅ'টো তুমি লগে লগে পাই যোৱা ধন্যবাদ জয় আই অসম।